ক্রমাৎ বৃদ্ধি পোৱা কোভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে ৰেড জোন হিচাপে ঘোষিত হৈছে মৰিগাঁও জিলা। এই সময়ছোৱাতে জাগিৰোডৰ মাজমজিয়াত আজি সম্পন্ন হ'ল এক বিশেষ কোভিড টেষ্ট। জাগিৰোডৰ মাজমজিয়াৰ ব্যৱসায়ীসকলক স্বাস্থ্যকৰ্মীয়ে সম্পন্ন কৰে এই বিশেষ কোভিড টেষ্ট। স্বাস্থ্য বিভাগে জানিবলৈ দিয়া অনুসৰি প্ৰায় 100 জন লোকক এই কোভিড টেষ্টেৰে সামৰি লোৱা হ'ব। ইতিমধ্যে 20 জন লোকৰ এজনৰো দেহত কোভিডৰ সংক্ৰমণ এই পৰ্যন্ত ধৰা পৰা নাই বুলি চিকিৎসকে জানিবলৈ দিছে। আমাৰ এই জাগিৰোড অঞ্চলত যদিও আমাৰ কোভিড 19ৰ সংক্ৰমণটো কিছু কমিবলৈ ধৰিছে, তথাপি আমি যিমান ভাবি সিমানে আমাৰ ইয়াত কমি যোৱা নাই। গতিকে আমি আমাৰ চৰকাৰ বা আমাৰ ডি চি বাইদেউ আৰু আমাৰ জিলা প্ৰশাসনৰ উদ্যোগত আমাক নিৰ্দেশ দিছে যে আমাৰ বজাৰ অঞ্চলত আজি দিনটোত টেষ্টিং কৰিব লাগে, ৰেপিড টেষ্ট কৰিব লাগে। সেই উদ্দেশ্যে আমি আজি আহি আমাৰ এই জাগিৰোডৰ মাজমজিয়াত আমাৰ চাৰিআলিত আমি এই ৰেপিড টেষ্ট আৰম্ভ কৰিছোঁ। আমি 100 মান কোন বুলি এতিয়ালৈকে আৰম্ভ কৰিছোঁ। এতিয়ালৈকে আমি 20 টন কৰিলোঁ, এতিয়ালৈকে পজিটিভ এটাও। ব্যুরো রিপোর্ট, জেসিসি ডিজিটাল।